নমস্কাৰ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এইটো ভিডিঅ'ত আমি আপোনালোকৰ লগত আলোচনা কৰিম খেলৰ জিকে বা স্পৰ্টছ জিকে, স্পৰ্টছ ৰিলেটেড কুৱেশ্যন যিমান হ'ব পাৰে তাৰ বিষয়ে আমি আলোচনা কৰিম। একদম আহোমৰ পুৰণি যুগৰ পৰা যিমান স্পৰ্টছ আছে আৰু বৰ্তমানলৈ যিমান আমি পাৰোঁ কভাৰ কৰিম। চ' নেক্সট ভিডিঅ'সমূহত আমি ইয়াৰ বিষয়ে আলোচনা কৰিম, কিন্তু আজিৰ এইটো ভিডিঅ'ত যিমানখিনি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় তাৰ বিষয়ে আমি আলোচনা কৰাৰ চেষ্টা কৰিম। চ' ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে, আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব। লগতে ভিডিঅ'টো যদি ভাল পায় লাইক নিশ্চয় কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' আপুনি এই চেনেলত পাই থাকিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, প্ৰথম প্ৰশ্নটো চাওঁ। প্ৰথম প্ৰশ্ন ইয়াত আছে, আহোম যুগৰ খেলৰ প্ৰাণকেন্দ্ৰ কি আছিল? সেইটো আছিল ৰংঘৰ। ঠিক আছে, আহোম যুগৰ খেলৰ প্ৰাণকেন্দ্ৰ আছিল ৰংঘৰ, কাৰণ ৰংঘৰৰ বাকৰিতে যিকোনো ধৰণৰ খেল হৈছিল। চ' ইয়াত ৰংঘৰৰ বিষয়ে এটা ইম্পৰ্টেণ্ট পইণ্ট আছে যে 1746 চনত স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দ্বাৰা বা স্বৰ্গদেউ প্ৰমত্ত সিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল এই ৰংঘৰটো। ঠিক আছে, মনত ৰাখিব ৰংঘৰটো কাৰ দিনত নিৰ্মাণ কৰা হৈছিল? স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দিনত 1746 চনত। আৰু ৰংঘৰটোৱে বা ৰংঘৰৰ বাকৰিতে তেতিয়া আহোম যুগৰ সময়ত মানুহে বা ৰংঘৰৰ সন্মুখতে আহোমসকলে খেল দেখিছিল, ৰংঘৰটোক পেভিলিয়ন হিচাপে ব্যৱহাৰ কৰা হৈছিল। চ' আহোম যুগৰ খেলৰ প্ৰাণকেন্দ্ৰ আছিল কি আছিল? ৰংঘৰ। ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো আহিব পাৰে। নেক্সট প্ৰশ্ন ইয়াত আছে যে অসমত পুৰণি কালৰ পৰা প্ৰচলিত এবিধ থলুৱা নাম কি? পুৰণি কালৰ পৰা প্ৰচলিত এবিধ থলুৱা খেলৰ নাম কি? সেইটো খেল দিব লাগিছিল ইয়াত। এবিধ থলুৱা খেলৰ নাম হৈছে, সেয়া হৈছে কড়ি খেল। ঠিক আছে, অসমত পুৰণি কালৰ পৰা এইটো চলি আহিছে কড়ি খেল। ইয়াত আপোনালোকে ফটো দেখিবলৈ পাইছে এই কড়িৰে খেলে আৰু এই বোৰ্ডটোত খেলে। চ' মই নাজানো আচলতে এইটো কি খেল হয়, কেনেকৈ খেলে, বাট কড়ি খেল নামটো। চ' কড়ি খেল অসম নেপাল বাংলাদেশ এবিধ পৰম্পৰাগত গ্ৰামীণ খেল। এই খেলটো গাঁৱৰ মানুহে বেছিকৈ খেলে বা গ্ৰামীণ খেল হয়, অসম নেপাল বাংলাদেশ এইসমূহ জেগাত বেছি খেলে। চ' অসমৰ পুৰণি কালৰ পৰা প্ৰচলিত এটা খেলৰ নাম হৈছে, সেয়া হৈছে কি? কড়ি খেল, মনত ৰাখিব। নেক্সট আমি আগলৈ আগবাঢ়োঁ, নেক্সট প্ৰশ্নলৈ মুভ কৰোঁ। নেক্সট প্ৰশ্নলৈ যোৱাৰ আগতে মই আপোনালোকক কৈ দিব বিচাৰিছোঁ যে আমি 32,000 প্লাছ জবক টাৰ্গেট কৰি এটা ই বুক ক্ৰিয়েট কৰিছোঁ, য'ত আপোনালোকক কমপ্লিট জিকে যিকোনো ধৰণৰ প্ৰশ্ন আপোনালোকে এই ই বুকটোত পাব। ইয়াৰ পৰা প্ৰশ্ন আহিবই, এইটো গেৰেণ্টি হয়। বহুত ৰিচাৰ্চ কৰাৰ পিছত এই ই বুকটো ক্ৰিয়েট কৰা হৈছে। চ' আপোনাৰ যদি প্ৰয়োজন, আপুনি যদি ভাবে ভালকৈ প্ৰিপেৰেশ্যন কৰিব বিচাৰে, তেনেহ'লে এই ই বুকটো আপুনি ডেছক্ৰিপশ্যনত চেক আউট কৰিব পাৰে। ডেছক্ৰিপশ্যনত লিংক আছে, এই ই বুকটো আপুনি ল'ব পাৰে। কিবা কুৱেৰি থাকিলে এই হোৱাটছআপ নম্বৰ বা এই ইমেইল আইডিটোত আমাক আপুনি কণ্টেক্ট কৰিব পাৰে, আমি তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম। আগলৈ আগবাঢ়ো, নেক্সট প্ৰশ্ন আছে যে অলিম্পিকত পদক লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল? ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো যে অলিম্পিকত পদক লাভ কৰা প্ৰথম অসমীয়াজনৰ নাম কি? প্ৰথম অসমীয়াজনৰ নাম হৈছে লাভলীনা বৰগোহাঁই। লাভলীনা বৰগোহাঁই প্ৰথম অসমীয়া যিয়ে অলিম্পিকত পদক লাভ কৰিছিল। ঠিক আছে, লাভলীনা বৰগোহাঁই কেতিয়া পদক লাভ কৰিছিল? 2021 চনত অনুষ্ঠিত টকিঅ' অলিম্পিকত মহিলাৰ বক্সিং খেলত ব্ৰঞ্জৰ পদক লাভ কৰিছিল। ইয়াত 3-4টা প্ৰশ্ন সোমাই আছে, ভালকৈ চাব যে লাভলীনা বৰগোহাঁই আছিল প্ৰথম অসমীয়া যিয়ে অলিম্পিকত পদক লাভ কৰিছিল। প্ৰথম প্ৰশ্ন, লাভলীনা বৰগোহাঁই 2021 চনত অনুষ্ঠিত যি অলিম্পিক হৈছিল সেই অলিম্পিকত প্ৰথম অসমীয়া হিচাপে পদক লাভ কৰিছিল। ক'ত অলিম্পিক হৈছিল? সেয়া হৈছিল জাপানৰ টকিঅ'ত, টকিঅ' অলিম্পিক হৈছিল, তাক টকিঅ' অলিম্পিক বুলি কোৱা হয়। চ' ইয়াৰ পিছত মহিলা হিচাপে, প্ৰথমজন অসমীয়া মহিলা হিচাপে অলিম্পিকত পদক লাভ কৰিছিল। কি পদক লাভ কৰিছিল? ব্ৰঞ্জৰ পদক লাভ কৰিছিল। কিহৰ কাৰণে লাভ কৰিছিল? সেয়া হৈছে মহিলাৰ বক্সিঙৰ খেলত তেওঁ ব্ৰঞ্জ পদক লাভ কৰিছিল। চ' গোটেইকেইটা মনত ৰাখিব, এটা এটা ভালকৈ মনত ৰাখিব। ঠিক আছে, মই এটা লাইনতে গোটেইকেইটা সোমাই দিছোঁ যাতে আপোনালোকে এটা লাইনতে গোটেইকেইটা গম পাই যায়। নেক্সট প্ৰশ্ন ইয়াত আছে যে অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া কোন আছিল? পদক লাভ কৰা লাভলীনা বৰগোহাঁই, কিন্তু অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া কোন আছিল? প্ৰশ্ন আহিব পাৰে, অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া আছিল, মনত ৰাখিব, অধিনায়ক ডাক্তৰ তালিমেৰণ আও। ঠিক আছে, অধিনায়ক ডক্টৰ তালিমেৰণ আও তেওঁ আছিল অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া। তেওঁ কি খেলৰ লগত জড়িত আছিল? সেয়া আছিল 1948 চনৰ লণ্ডন অলিম্পিকত, 1948 চনত লণ্ডন অলিম্পিক হৈছিল। চ' ভাৰতৰ ফুটবল দলৰ অধিনায়ক ৰূপে অংশগ্ৰহণ কৰিছিল, মনত ৰাখিব, ভাৰতৰ ফুটবল দলৰ অধিনায়ক হিচাপে ডাক্টৰ তালিমেৰণ আও তেওঁ ফুটবল দলৰ অধিনায়ক হিচাপে অংশগ্ৰহণ কৰিছিল। চ' মনত ৰাখিব, প্ৰথম অসমীয়া হিচাপে অংশগ্ৰহণ কৰিছিল অলিম্পিকত। নেক্সট প্ৰশ্ন আছে, অলিম্পিকত অংশগ্ৰহণ কৰা দ্বিতীয়জন অসমীয়া কোন আছিল? অলিম্পিকত অংশগ্ৰহণ কৰা দ্বিতীয়জন অসমীয়াৰ নাম আছিল দীপাংকৰ ভট্টাচাৰ্য। তেওঁ বেডমিণ্টন খেলৰ লগত জড়িত হৈ আছিল। ঠিক আছে, তেওঁ দুবাৰ 1992 চনৰ বাৰ্চিলোনা অলিম্পিক আৰু 1996 চনত আটলাণ্টা অলিম্পিকত অংশগ্ৰহণ কৰিছিল। মনত ৰাখিব, এই দুইটা প্ৰশ্ন আহিব পাৰে, দুইটা প্ৰশ্ন ইম্পৰ্টেণ্ট হয় যে বেডমিণ্টন খেলৰ লগত জড়িত দীপাংকৰ ভট্টাচাৰ্য তেওঁ দ্বিতীয় অসমীয়া হিচাপে অলিম্পিকত অংশগ্ৰহণ কৰিছিল। দুবাৰকৈ তেওঁ অংশগ্ৰহণ কৰিছে, এবাৰ হৈছিল 1992 চনত তেওঁ বাৰ্চিলোনা অলিম্পিকত আৰু এবাৰ হৈছে 1996 চনত আটলাণ্টা অলিম্পিকত তেওঁ অংশগ্ৰহণ কৰিছিল। ঠিক আছে, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নেক্সট প্ৰশ্ন ইয়াত আছে যে অলিম্পিকত অংশগ্ৰহণ কৰা সৰ্বকনিষ্ঠ ভাৰতীয় বক্সাৰজনৰ নাম কি?
সর্বকনিষ্ঠ ভারতীয় বক্সাজনের নাম হয়েছে মনত রাখব সেয়া শিব থাপা শিব থাপা সেয়া সর্বকনিষ্ঠ বক্সার অলিম্পিকত অংশগ্রহণ করা এই ইম্পর্টেন্ট প্রশ্ন আহিব পারে ভালকে মনত রাখব ঠিক আছে 2012 চনত লন্ডন অলিম্পিকত অংশগ্রহণ করেছিল শিব থাপা আটাইতক কনিষ্ঠ বা আটাইতক কম বয়সর বক্সার সর্বকনিষ্ঠ ভারতীয় বক্সার হিসাবে অলিম্পিকত অংশগ্রহণ করেছিল মনত রাখবে এই ইম্পর্টেন্ট প্রশ্ন হয় ঠিক আছে আহ আমি আগলে আগবো আর নেক্সট প্রশ্ন চাও নেক্সট প্রশ্ন যার আগে ইয়াত মোস্ট ইম্পর্টেন্ট কেটা পয়েন্ট আছে এইটা আপনাদের চাও অলিম্পিকত অংশগ্রহণ করা সকল কোন কোন মোস্ট ইম্পর্টেন্ট হয় ইয়াত এইকটা আহার বহুতই চান্স আছে ইয়ারপর আপনাদের ভালকে চাব যে নাম কি আছে সময় স্থান আর খেল কোন খেলার জড়িত কোনজন প্লেয়ার আর কোন সময়ত আর কোন ঠাইত সেই অলিম্পিক হয়েছিল অলিম্পিকত অংশগ্রহণ করা ভিতর প্রথমে আছে ডাক্তার তালিমেরন আও যি 1948 চনত লন্ডন অলিম্পিকত অংশগ্রহণ করেছিল আছিল ফুটবল দলের অধিনায়ক জাস্ট আমি পড়ি আইসো নেক্সট আছে যে দীপাঙ্কর ভট্টাচার্য 1992 চনের বার্সিলোনা অলিম্পিকত ব্যাডমিন্টন প্লেয়ার আছিল আর ব্যাডমিন্টন প্লেয়ার হিসাবে অংশগ্রহণ করেছিল অলিম্পিকত নেক্সট আছে দীপাঙ্কর ভট্টাচার্য আকো 1996 চনত আটলান্টা অলিম্পিকত দুবারক ব্যাডমিন্টন খেলুয়ে হিসাবে দুবারক অলিম্পিকত অংশগ্রহণ করেছিল ইয়ার পিছত আছে জয়ন্ত তালুকদার যি 2012 চনের লন্ডন অলিম্পিকত অংশগ্রহণ করেছিল আছিল আর্চারি প্লেয়ার ইয়ার পিছত আছে শিব থাপা 2012 চনত লন্ডন অলিম্পিকত অংশগ্রহণ করেছিল আর বক্সিংর খেলুয়ে আছিল ইয়ার পিছত লাস্ট অর্থাৎ 2021 চনের টকিও অলিম্পিকত লাভলীনা বরগোহাঁয়ে যিয়ে পদক লাভ করেছিল আর প্রথম অসমীয়া হিসাবে পদক লাভ করা লাভলীনা বরগোহাঁই আছিল বক্সিং খেলুয়ে আর ব্রঞ্জর পদক লাভ করেছিল অলিম্পিকত অংশগ্রহণ করা অসমীয়াসকলের ভিতর এই কেজন আছিল আর কোন কোন চনত কোনে কি খেলার জড়িত সে আপনাদের ভালকে জানি থব নেক্সট প্রশ্ন ইয়াত আছে যে অর্জুন বঁটা লাভ করা প্রথম অসমীয়া কোন আছিল অর্জুন বঁটা লাভ করা প্রথম অসমীয়া হয়েছে দৌড়বিদ ভোগেশ্বর বৰুৱা মনত রাখব এই প্রশ্ন আহে বহুতবার পরীক্ষার আহিছেও এইটো যে প্রথম অসমীয়া কোন আছিল যে অর্জুন বঁটা লাভ করেছিল সেয়া হয়েছে দৌড়বিদ দৌড় খেলার জড়িত আছিল বা দৌড়বিদ আছিল ভোগেশ্বর বৰুৱা আগলে আগবাহু আর নেক্সট চাও নেক্সট ইয়ার আছে যে অর্জুন বঁটা লাভ করা অসমীয়াসকলের লিস্ট আপনাদের ভালকে চাওক যে কোনে কেতিয়া পাইছিল কোনটো চনত পাইছিল আর কোনটো খেলার জড়িত হয়ে আছিল প্রথম আছিল ভোগেশ্বর বৰুৱা 1966 চনত এই প্রশ্নটা আহে যে ভোগেশ্বর বৰুৱাই কেতিয়া অর্জুন বঁটা লাভ করেছিল সেয়া হয়েছে 1966 চনত ভোগেশ্বর বৰুৱা 1966 চনত দৌড়বিদ আছিল আর অর্জুন বঁটা লাভ করেছিল নেক্সট আছে মনালিসা বৰুৱা 1987 চনত টেবুল টেনিসর খেলুয়ে আছিল আর অর্জুন বঁটা লাভ করেছিল জয়ন্ত তালুকদার লাভ করেছিল আছিল আর্চার খেলুয়ে আর লাভ করেছিল 2007 চনত মনত রাখব 2007 চনত জয়ন্ত তালুকদারে অর্জুন বঁটা লাভ করেছিল ইয়ার পিছত আছে শিব থাপা 2016 চনত আছিল বক্সার হিমা দাস যাক আমি ধিং এক্সপ্রেস বলে জানাও সো হিমা দাসে লাভ করেছিল 2018 চনত অর্জুন বঁটা আছিল দৌড়বিদ নেক্সট আছে লাভলীনা বরগোহাঁই 2020 চনত বক্সার 2020-21 চনত আহিব পারে সো আছিল বক্সার আর অর্জুন বঁটা লাভ করেছিল নয়নমণি শইকীয়া 2022 চনত লন বল এই মনত রাখব এই প্রশ্ন আহিব পারে এই বহুত রিসেন্ট হয় যে নয়নমণি শইকীয়া আছিল লন বল খেলুয়ে সি ডব্লিউ জি অর্থাৎ কমনওয়েলথ গেমসত নয়নমণি শইকীয়া 2022 চনত যি হয়েছিল সেয়াত কি করেছিল অর্জুন বঁটা লাভ করেছিল আর পদকও পাইছিল তাত সো তেতিয়া অর্জুন বঁটা লাভ করেছিল নয়নমণি শইকীয়া কি খেলার জড়িত লন বলের জড়িত প্রশ্ন আহিব পারে এই ঠিক আছে নেক্সট প্রশ্ন ইয়াত আছে যে কমনওয়েলথ গেমসত পদক লাভ করা প্রথম অসমীয়া কোন নয়নমণি শইকীয়া যি লন বল খেলুয়ে মনত রাখব কমনওয়েলথ গেমসত যি 2022 চনত হয়েছে বার্মিংহামত হয়েছে সো বার্মিংহামত হওয়া কমনওয়েলথ গেমসত নয়নমণি শইকীয়া যি লন বল খেলুয়ে আছিল পদক লাভ করেছে মনত রাখব অসমীয়া প্রথম অসমীয়া হিসাবে কমনওয়েলথ গেমসত পদক লাভ করা নয়নমণি শইকীয়া নেক্সট আছে এশিয়ান গেমসত স্বর্ণ পদক লাভ করা প্রথম অসমীয়া খেলোয়াড়গৰাকীৰ নাম কি সো এশিয়ান গেমসত স্বর্ণ পদক লাভ করা অসমীয়া খেলোয়াড়গৰাকীৰ নাম হয়েছে ভোগেশ্বর বৰুৱা যি 1966 চনত ব্যাংককত অনুষ্ঠিত এশিয়ান গেমসত 800 মিটাৰ দৌড়ত সোণৰ পদক অর্জন করেছিল মনত রাখব এই ইম্পর্টেন্ট হয় ঠিক আছে আমি আগলে আগবো আর নেক্সট প্রশ্ন চাও নেক্সট প্রশ্ন ইয়াত আছে যে ভারতের ক্রীড়াক্ষেত্রৰ সর্বোচ্চ সন্মান মেজর ধ্যানচাঁদ খেলরত্ন বঁটা লাভ করা অসমৰ খেলোয়াড়গৰাকীৰ নাম কি লাভলীনা বৰগোহাঁই মেজর ধ্যানচাঁদ খেলরত্ন বঁটা লাভ করা প্রথম অসমীয়া খেলোয়াড়গৰাকীৰ নাম কি সেয়া হৈছে লাভলীনা বৰগোহাঁই মনত রাখব নেক্সট আছে 2006 চনৰ আর্চারি বিশ্বকাপত ব্যক্তিগত শাখাত সোণৰ পদক লাভ করা অসমৰ খেলোয়াড়জনৰ নাম কি সেয়া হৈছে জয়ন্ত তালুকদার 2006 চনত লাভ করেছিল মনত রাখব ঠিক আছে নেক্সট আছে যে অসমত কিমানতম রাষ্ট্রীয় ক্রীড়া অনুষ্ঠিত হৈছিল সেয়া হৈছিল 33তম অসমত 33তম রাষ্ট্রীয় ক্রীড়া অনুষ্ঠিত হয়েছিল এই প্রশ্নটা আহে বহুতবার আহিছে সো আপনাদের ভালকে মনত রাখব নেক্সট আছে যে 33তম ক্রীড়া কেতিয়া অনুষ্ঠিত হয়েছিল অসমত যি 33তম ক্রীড়া অনুষ্ঠিত হয়েছিল সেয়া কেতিয়া অনুষ্ঠিত হয়েছিল সেয়া হৈছে 2007 চনৰ 17 ফেব্রুয়ারীত অনুষ্ঠিত হয়েছিল অসমত হয়েছিল
নেক্সট আছে 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া মূল ষ্টেডিয়ামখনৰ নাম কি আছিল মূল ষ্টেডিয়ামখনৰ নাম আছিল ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়াম সৰু হজাই গুৱাহাটী সৰু হজাই টকা ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়াম যি গুৱাহাটীত অৱস্থিত সো 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া 2007 চনৰ 17 ফেব্ৰুৱাৰীত হোৱা 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া মূল ষ্টেডিয়ামৰ নাম আছিল মনত ৰাখিব নেক্সট আছে 33তম ৰাষ্ট্ৰীয় ক্ৰীড়াৰ মেস্কেট বা শুভংকৰ কি আছিল সেয়া হৈছিল ৰংমন মনত ৰাখিব শুভংকৰ বা মেস্কট সেয়া আছিল ৰংমন 33তম ৰাষ্ট্ৰীয় ক্ৰীড়া যি 2007 চনত হৈছিল সো বন্ধুবান্ধীসকল আজি এইটো ভিডিঅ'ত আমি 15 কুৱেশ্যন প্ৰভাইড কৰিছোঁ গোটেইকেইটা প্ৰশ্ন খেলৰ লগত জড়িত আৰু বহুত বেছি ইম্পৰ্টেণ্ট হয় সো এই প্ৰশ্নসমূহৰ পৰা ভালকৈ আপোনালোকে চাব ইয়াৰ পৰা প্ৰশ্ন অহাৰ বহুতেই চান্স আছে বহুত ৰিচাৰ্চ কৰাৰ পিছত এটা ভিডিঅ' বনোৱা হয় আৰু যিমান ইম্পৰ্টেণ্ট হয় সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰা বা সেয়া আপোনালোকক শিকোৱাৰ বহুত চেষ্টা কৰা হয় সো আজিৰ এইটো ভিডিঅ' ইমানখিনিলৈ আপোনাৰ লগত আকৌ লগ পাম কিন্তু ইয়াৰ আগতে আপুনি যদি টাৰ্গেট 32,000 প্লাছ ভেকেঞ্চিক টাৰ্গেট কৰি আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে দেন এই ইবুকটো আপুনি ল'ব পাৰে বহুত হেল্পফুল হ'ব বহুত হেল্পফুল হ'ব আপোনালোকে এই ইবুকটোৰ পৰা বহুত কুৱেশ্যন আপোনালোকৰ পৰীক্ষাত পাব সো কিবা কুৱেৰি থাকিলে হোৱাটছআপ এণ্ড এইটো ইমেইল আইডিত আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব পাৰে আমি তাৰ উত্তৰ দিয়াৰ চেষ্টা কৰিম ধন্যবাদ এই ভিডিঅ'টো ইমানখিনি চোৱাৰ বাবে আপোনাৰ লগত আকৌ লগ পাম জয় অসম